নমস্কার। আজিৰ এই আলোচনাত ভাগ লৈছে কটন কলেজৰ দৰ্শন বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপিকা মিনতী বৰঠাকুৰ বাইদেউ। নমস্কাৰ বাইদেউ। আপোনাৰ জীৱনটো বহুত ঘাত প্ৰতিঘাতৰ মাজেদি আৰম্ভ হৈছে, কিন্তু বাইদেউ এই ক্ষেত্ৰত আপুনি মেডিটেশ্যনৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰিছে নেকি? মেডিটেশ্যনে আপোনাক কিবা জীৱনটো সুন্দৰভাৱে চলাই নিয়াত সহায় কৰিছে বুলি ভাবে নেকি বাইদেউ আপুনি? ভাস্কৰ, তোমাৰ এই প্ৰশ্নটোৰ পিছৰ অংশখিনি উত্তৰ দিয়াৰ আগতে মই প্ৰথম অংশখিনি কৰিব খুজিছোঁ যে মোৰ জীৱনত ঘাত প্ৰতি মোৰ জীৱনটো ঘাত প্ৰতিঘাতেৰে পৰা মই খুব কম বয়সতে, মাত্ৰ 25 বছৰ বয়সতে মোৰ বিয়াও সোনকালে হৈছিল। মই তেতিয়া বি এ পাছ কৰাই নাছিলোঁ। বিয়াৰ আগলৈকে মোৰ জীৱনটো বিশেষ একো ঘটনা হোৱা নাই। সুন্দৰভাৱে মোৰ পিতৃ মাতৃ মৰমৰ মাজতেই মই লালিত পালিত হৈছিলোঁ। কিন্তু বিয়াৰ পিছতেই মোৰ সন্তান এটিৰ পিছত এটি মৃত্যু হ'বলৈ ধৰিলে। 3টি সন্তান মই সুন্দৰ সন্তান হেৰুৱাইছোঁ। এই সন্তান হেৰুৱাৰ কাৰণ আছিল মই আৰ এইচ নিগেটিভ আছিলোঁ, মোৰ হাজবেণ্ড পজিটিভ আছিল। সেই সময়ত তাৰ আৰ এইচ ডিজিজৰ চিকিৎসা নাছিল। ডক্টৰসকলে বুজিব পাৰিব, এই বিষয়ে মই এতিয়া বহলভাৱে ব্যাখ্যা নকৰোঁ। কিন্তু মোৰ সেই যি কাৰণতে নহওক, মোৰ 3টিকা সন্তান ঢুকোৱাৰ পিছত মই মানসিকভাৱে খুব খুব নিৰাশাত ভুগিছিলোঁ, হতাশাত ভুগিছিলোঁ। আৰু এই ভোগাৰ পিছত লাহে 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 মোৰ পেটৰ সমস্যা হ'বলৈ ধৰিলে। মই খালে হজম কৰিব নোৱাৰা হ'লোঁ, চিন্তাত থকাৰ বাবে মোৰ খাদ্য হজম নোৱাৰা হ'ল। আৰু লাহে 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 ই গৈ কেঞ্চাৰলৈ পৰিৱৰ্তিত হ'ল। আৰু মই 1994 চনত প্ৰথমবাৰ কেঞ্চাৰৰ ৰোগত ধৰা পৰিল। এই ধৰা পৰা অৱস্থাতে মোৰ একে সম্পূৰ্ণ 5টা শৰীৰৰ বিভিন্ন অংগত মোৰ কেঞ্চাৰ একেবাৰে ভৰ্তি হৈ গৈছিল। যেনেকৈ মোৰ পেটৰ পৰা লিভাৰ, স্প্লিন, লাং আৰু পেনক্ৰিয়াছ, অৰ্থাৎ মোৰ যকৃতত আছিলে, তাৰপিছত স্প্লিনটো কি কয় মই অসমীয়াত এতিয়া ভাল প্ৰতি শব্দ এটা পোৱা নাই, তাৰপিছত মোৰ হাওঁফাওঁত হৈছিলে, তাৰপিছত মোৰ পেনক্ৰিয়াছতো হৈছিলে। গতিকে মোৰ ইমান বেছি হৈ গ'ল যে মোৰ আৰু চিকিৎসাও উপায় নাথাকা হ'ল। মোক অপাৰেশ্যন কৰিব নোৱাৰে, মোৰ ৰেডিঅ'থেৰাপি দিব নোৱাৰে। গতিকে খুব চকা দৌ কেম' মই লৈছিলোঁ। এই বিষয়ে বেছিভাগ মানুহে জানে, কাৰণ মোৰ আগৰ মোৰ অসুখৰ এবছৰ কিতাপখন খুব বিশেষভাৱে 13,000 কপি অলৰেডি বিক্ৰী হৈ গৈছে। গতিকে বহু মানুহে মোৰ বিষয়ে জানে। গতিকে মোৰ অসুখৰ এবছৰ, এজন কেঞ্চাৰ ৰোগীৰ অভিজ্ঞতা, সেইখনতো মানুহক মই বহুত প্ৰেৰণা দিবলৈ চেষ্টা কৰিছোঁ, ৰোগীসকলক আৰু নিৰোগীসকলকো, যাতে মানুহে প্ৰেৰণাৰ দ্বাৰা মনত বহুত এটা আশাবাদী মন লৈ জীয়াই থাকিব পাৰে। তাৰ বাবে মই চেষ্টা কৰিছোঁ। আৰু সেই কিতাপখনৰ পৰা সকলো মানুহে মোৰ বিষয়ে জানে যে মই এজন কেঞ্চাৰ ৰোগী, কিন্তু মই কেঞ্চাৰ ৰোগৰ কাৰণে কাম কৰোঁ। আৰু গতিকে এইদৰেই নহয়, মোৰ 2009 চনত পুনৰ দ্বিতীয়বাৰ কেঞ্চাৰ ৰোগ দেখা দিয়ে। সেই সময়ত মই 16 বছৰ ফালে আছিলোঁ যদিও, সেই সময়ত মই মোৰ স্বামী পৰি পেলাই কঁকাল ভাগি বিচনাত পৰি থকাৰ বাবে মই মোৰ আসন, প্ৰাণায়াম, ধ্যান আৰু খোৱা বোৱাৰ নিয়ম সকলো পৰিত্যাগ কৰিলোঁ। মই নিজক একেবাৰে অৱহেলা কৰিলোঁ। আৰু এই অৱহেলা কৰাৰ বলতে মোৰ নিজৰ একেবাৰে স্বাস্থ্যৰ যত্ন নোলোৱাৰ বাবে মোৰ 16 বছৰ মূৰত পুনৰবাৰ কেঞ্চাৰ হ'ল। আৰু এইবাৰ হোৱাৰ পিছতো মই বহু কষ্ট পাইছোঁ। আৰু কি ধৰে যে মই এই জীৱন মানে এই চলাই আছোঁ তাক, মানে একমাত্ৰ মেডিটেশ্যনৰ সহায় নোহোৱা হ'লে নিশ্চয় মই এইবাৰ নিশ্চয় বাচিব নোৱাৰিলোহেঁতেন। কিন্তু মই বাচিছোঁ যে, আৰু এই মেডিটেশ্যনে মোক ভীষণভাৱে সহায় কৰিছে। আৰু মেডিটেশ্যনৰ বিষয়ে পঢ়া শুনা কৰোঁ আজি মোৰ বহু যুগ হ'ল, প্ৰায় 18 বছৰ ধৰি মই মোৰ মেডিটেশ্যন কৰিছোঁ। আৰু এই বিষয়ে আৰু ক'বলগীয়া আছে বহু কথা। গতিকে বাইদেউ, মেডিটেশ্যনে মানুহৰ জীৱনক শৃংখলভাৱে চলাবলৈ নিশ্চয় সহায় কৰে, যিটো আপুনি আপুনি আমাৰ উদাহৰণ হিচাপে আছে। গতিকে বাইদেউ, এই বিষয়ে আৰু দুষাৰমান ক'লে আমি উপকৃত হ'ম। মেডিটেশ্যন মানে হৈছে কি, মেডিটেশ্যন বস্তুটো আমাৰ দেশত প্ৰায় যীশুখ্ৰীষ্টৰ জন্মৰ 30,000 বছৰৰ আগৰে এটা মূৰ্তি ওলাইছে, যিটো আপোনাৰ খান্দি উলিয়াওঁতে বুজি পোৱা গৈছে যে ভাৰতবৰ্ষত মেডিটেশ্যন কিমান পুৰণি, পৃথিৱীৰ ক'তো সেইটো মানে তেনেকুৱা সিমান পুৰণি মেডিটেশ্যনৰ কোনো আমি প্ৰমাণ পত্ৰ পোৱা নাই। গতিকে আমাৰ ইয়াত বহুতেই পুৰণি। আৰু আমাৰ প্ৰতিখন বিশেষকৈ আমি যদি আমাৰ যোগ দৰ্শন যদি ভালকৈ পঢ়োঁ, তেনেহ'লে আমি তাত ভালকৈ মেডিটেশ্যনৰ বিষয়ে পাওঁ। আৰু উপনিষদবিলাকত প্ৰথম আমি বিশেষভাৱে তাৰ বিষয়ে পাওঁ। উপনিষদৰ আগতেই আৰণ্যকবিলাকতেই আমি প্ৰথম আৰণ্যকতে আমি যেতিয়া আমি এটা যেতিয়া উষাৰ বিষয়ে মেডিটেশ্যন কৰিবলৈ কৈছিলে, তেতিয়া কয় যে এটা ঘোঁৰা এটা আহি থাকে, সেইটো মেডিটেশ্যন নকৰি পেলাই আকাশখনতেই ডাৱৰবিলাকৰ সৈতেই কল্পনা কৰি, সেই কল্পনাৰ দ্বাৰা মানে মানুহক কেনেকৈ অষ্টমেধ যজ্ঞৰ সময়ত যেতিয়া মেডিটেট কৰিবলৈ হয়, তেতিয়া সেই আকাশখনতেই সকলো মানে তেওঁ দেখা পায়। আৰু তাতেই তেওঁ ধ্যানৰ দ্বাৰা সেই অষ্টমেধ যজ্ঞৰ যিটো
যেটো মনৰ ধাৰণা লব লাগে সেইখিনি লব পাৰে এইবিলাক কথা অৰণ্যকত কোৱা হৈছিলে তাৰ পিছতো আমাৰ উপনিষদ বিলাকত আমি বহু ঋষিমুনিসকলৰ বিশেষ বিশেষ ধৰণৰ মেডিটেশ্যন যিবিলাকৰ নিয়ম আমি এতিয়া দেখা পাওঁ যে বুদ্ধ ধৰ্মত জাপানত যিটো মেডিটেশ্যন চলি আছে তাৰ প্ৰথম ৰুটটো বা তাৰ মূলটো আমি আমাৰ উপনিষদ দেখা পাওঁ ঠিক তেনেকৈ আমি টিবেটান মেডিটেশ্যন যিটো আমি মেডিটেশ্যন চলি আছে বৰ্তমান যিটো মন্ত্ৰ ধ্যান যিবিলাক চলি আছে মন্ত্ৰ ধ্যান যিবিলাক চলি আছে সেইবিলাক আমি আমাৰ উপনিষদত আমি দেখিবলৈ পাওঁ ঠিক তেনেকৈ আমি যিবিলাক প্ৰাণায়ামৰ বিষয়ে যিবিলাক এতিয়া জেন মেডিটেশ্যনত জাপানী কেৱল ব্ৰিথিঙৰ ওপৰত বা নিৰ্ভৰ উশাহৰ ওপৰত নিশাহৰ ওপৰত কৰে সেই উশাহৰ মেডিটেশ্যন আমি ওমকাৰ ধ্যানৰ ওপৰত আমাৰ আমি ডাঙৰ ঋষিমুনিসকলক কিদৰে শিক্ষা দিছে উপনিষদত আমি দেখিবলৈ পাওঁ গতিকে আমি মূলবিলাক বহু ক্ষেত্ৰত আমি উপনিষদৰ পৰা আহা যেন আমাৰ মনৰ ধাৰণা হয় বুদ্ধৰ দৰ্শন ইমান মেডিটেশ্যন আগবঢ়া যদিও আমি ভাবোঁ যে হিন্দু ধৰ্মৰ ইয়াত বহুখিনি আছে আৰু সকলোৱে মানিও ল'ব যে ইয়াৰ আমাৰ বহুত বৰঙণি আছে আমাৰ জীৱনটো সুন্দৰভাৱে চলাই নিয়া মেডিটেশ্যনৰ ভূমিকা নিশ্চয় আছে গেছে কেলছিয়াম গাছ্য গ্যাছ্য বুলি এজন বৰ ডাঙৰ গেছে কেলছিয়াম গ্যাছ্য তেখেত এজন বৰ ডাঙৰ মেডিটেশ্যন মাষ্টাৰ তেখেতে আমাক কৈছে যে আমাৰ মনটো যদি অলপ শান্ত হৈ থাকে তেনেহ'লে আমি আমাৰ আমাৰ সিদ্ধান্ত গ্ৰহণ কৰাত বা আমাৰ নিজৰ আত্মবিশ্বাস দেখুৱাত বা আমি যিকোনো কাম এটা কৰাত আমি শক্তি বেছি পাওঁ আমি আমাৰ আত্মবিশ্বাস বাঢ়ি যায় আৰু আমি যিটো সিদ্ধান্ত ল'ব লাগে সেই সিদ্ধান্ত গ্ৰহণ কৰাত আমাৰ মনটো শান্ত সৌম্য হৈ থাকিলে বেছি সুবিধা হয় যেনেকৈ আকাশখন ডাৱৰীয়া হৈ থাকিলে আমি তৰাবিলাক দেখা নাপাওঁ পোহৰ দেখা নাপাওঁ সূৰ্যক দেখা নাপাওঁ ঠিক তেনেকৈ আমাৰ মনটো ডাৱৰীয়া হৈ থাকিলে আমি আমাৰ মনৰ ধাৰণা শুদ্ধভাৱে ল'বলৈ আমাৰ ভুল হয় গতিকে আমাৰ মনটো যদি দুখী হৈ থাকে আমি যদি সকলো সময়ত নানান এনজাইটি বা দুশ্চিন্তাত সময় কটাওঁ আজিকালি আমাৰ ল'ৰা ছোৱালী সকলোকে আমি দেখোঁ খুব দুশ্চিন্তাত থাকে চাকৰি পাম নে নেপাম টকা ইমান কৰিব পাৰিম নে নোৱাৰিম টকাটো এটা বিশেষ ধৰণৰ আমাৰ আমাৰ চৰিত্ৰত এটা অংশ দখল কৰিছে গতিকে আমাৰ মানে আমি ইমান টকা কৰিব পাৰিম নাই এনেকুৱা ঘৰ এটা হ'ব নাই এনেকুৱা গাড়ী হ'ব নাই এনেকুৱা জীৱন এটা হ'ব নাই এনেকুৱা ধৰণৰ ইমান দুশ্চিন্তাত ভুগি গৈছে কিন্তু আমাৰ দিনত আমি যেতিয়া সৰুতে আছিলোঁ আমি তেতিয়া চৰাই চৰাই পোৱালি পিছে পিছে পখিলাৰ পিছে পিছে দৌৰি ফুৰিছিলোঁ আমি যেতিয়া মুকলি চোতালে বতাহে খেদি ফুলিছিলোঁ তেতিয়া ৰবাব টেঙাৰ বল ল'ৰাবিলাকে খেলিছিলে আমি যেতিয়া সেই হেৰিডাল গুটি এটা মাৰি পেলাই এম আই ইয়েছ খেলিছিলোঁ তেতিয়া বা অলং দলং পৰিছে ৰাজা ৰাণী আহিছে সেই সময়ত আমাৰ ইমান মুকলি বতাহত আৰু ইমান এই প্ৰকৃতিৰ মাজত আমি ডাঙৰ হৈছিলোঁ তেতিয়া ইমান চিন্তাৰ সমস্যা নাছিল আজিকালি ল'ৰা ছোৱালী ঘৰৰ ভিতৰতে কলৈকো যাব নোৱাৰে একো কৰিব নোৱাৰে কাৰো লগত খেলিবলৈ লগ ভাগ নাই মাক দেউতাক ব্যস্ত গতিকে সৰুৰ পৰা ল'ৰা ছোৱালীবিলাকৰ মন অশান্ত হৈ আহে এই অশান্ত আহি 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 যৌৱন কালত আকৌ চাকৰি নিজৰ কেৰিয়াৰ এই সম্পৰ্কত দুশ্চিন্তাই খুব ধৰা দিয়ে গতিকে ইমান দুশ্চিন্তা হৈ গৈছে যে আমাৰ দুশ্চিন্তা আমি গুচাব লাগিব আৰু আমাৰ এই গেছে কেলছিয়াম গাছে কৈছে যে আমাৰ মনটো যদি আমি শান্ত কৰি সদায় ৰাখিব পাৰোঁ তেনেহ'লে আমাৰ মনটো আৰু বহুত ভাললৈ যাব গতিকে মেডিটেশ্যনৰ দ্বাৰা আমাৰ মনটোক আমি শান্ত কৰি ৰাখিব পাৰোঁ শান্ত কৰি আমাৰ মনটোক আমি শান্ত কৰি ৰাখিবলৈ চেষ্টা কৰিব পাৰোঁ গতিকে বাইদেউ এই প্ৰসংগতে সুধিব বিচাৰিছো গতিকে সমাজখনত দেখে যে অশান্ত জৰ্জৰ যি পৰিস্থিতি আমাৰ এই সমাজখনত গতিকে নিশ্চয় মেডিটেশ্যনৰ ডাঙৰ ভূমিকা আছে বাইদেউ আছে এইবিলাক কথা বহুত ক'বলৈ ভাস্কৰ মোৰ থাকি গ'ল দুআষাৰ কওক বাইদেউ এতিয়া অশান্ত হোৱাৰ কাৰণটো সেইটো বহু পৰিমাণে মানুহে যে ইমান টকা পইচাৰ পিছত ঘূৰি আছে তাতে যে সুখ পাম বুলি ভাবি আছে কিন্তু তাত সুখ নাই সুখটো নিজৰ মনৰ মাজত আছে মানুহে যদি ভাবে যে মোৰ ইমানখিনিতেই মই বৰ সুখী কাৰণ সকলো মানুহ দোষো আছে গুণো আছে সকলো বস্তুৰে বেয়া এটাও দিশ আছে ভাল এটাও দিশ আছে আমি যদি ভালটোত মনোনিৱেশ কৰোঁ আমাৰ মনটো সুখী হ'ব আমি যদি বেয়া কথাটো চাই থাকোঁ কাৰণ মোৰ বন্ধু এজন আছে বা মোৰ স্বামী আছে বা মোৰ স্ত্ৰী আছে মোৰ পত্নী আছে তেওঁৰ যদি মই দোষটো চাই থাকোঁ মোৰ মন অশান্ত হ'ব মই যদি তেওঁৰ সুখ তেওঁৰ যদি গুণখিনি চাওঁ কাৰণ তেওঁৰ গুণো আছে যিটো মোৰ তাত নাই সেই গুণখিনিলৈ যদি মই চাওঁ তেতিয়া মই বুজিব পাৰিম যে মোৰতো এই গুণটো নাই তেওঁৰ আছে গতিকে এইধৰণে মই মোৰ মনটো যদি সদায় শান্ত কৰি ৰাখিবলৈ বিশেষকৈ মেডিটেশ্যনত এটা সময়ত বহি মই যদি শান্ত কৰিব খোজোঁ এতিয়া শান্তনো কেনেকৈ কৰা যায় এই বিষয়ে অকণমান ক'ব খুজিছোঁ ধৰি লোৱা মোৰ মনটো যদি শৰীৰটো মই প্ৰথমে শান্ত কৰিলোঁ মনটো শান্ত কৰিলোঁ মোৰ যদি মনটো শান্ত নাথাকে মনৰ চব কথা থাকিম এবাৰ ইফালে যাম এবাৰ সিফালে যাম খোজোৱাম এবাৰ গাটো এইখিনি পৰিম সেইখিনি পৰিম লৰচৰ কৰি থাকিম কিন্তু মই শুলেও ৰাতি টোপনি নাহে এবাৰ ইফালে বাগৰিম এফালে কিবা কোৱালে বাগৰিম কিন্তু মোৰ মনটো শান্ত হ'ব তেতিয়া মই স্থিৰ হৈ ৰ'ম গতিকে মোৰ মনটো প্ৰথমে শৰীৰটো স্থিৰ কৰিবলে শৰীৰটো স্থিৰ কৰাৰ এটা প্ৰধান উপায় হৈছে উশাহ নিশাহ উশাহ নিশাহৰ স্থিৰতাৰে মই মানুহজন
সুস্থ হব পাৰো, শান্ত হব পাৰো, স্থিৰ হব পাৰো। গতিকে মোৰ মনটো স্থিৰ কৰিবৰ কাৰণে মই লাহে লাহে উশাহ লৈ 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 মোৰ মানে লাংখন ভৰ্তি কৰিব লাগিব, আকৌ লাহে লাহে এৰিব লাগিব। এই সময়ত মোৰ মনটো প্ৰতি উশাহত মোৰ মনটো শান্ত হ'বলৈ চেষ্টা কৰিব লাগিব। আৰু যেতিয়া মই শান্ত হ'বলৈ চেষ্টা কৰিম তেতিয়া মোৰ শৰীৰটো শান্ত, এই শৰীৰটো শান্ত হোৱাৰ পিছত মেডিটেশ্যনৰ বহু ষ্টেজ আছে, তাৰপিছত মোৰ মনৰ শান্তিৰ কথা আহি পৰে। যেনে চাব ধৰি লওক মোৰ ভয় খুব বেছি বা কোনোবা এটা ল'ৰাৰ খুব ভয় বেছি, এই ভয়টো আমি কেনেকৈ কণ্ট্ৰল কৰোঁ, এই ভয়টোৰ বিষয়ে আমি মনটো শান্ত হ'বলৈ হ'লে মই ভয়টোৰ কথা চিন্তা কৰিব লাগিব, তাক মই মনৰ ভিতৰতে আলোচনা কৰিব লাগিব যে মোৰ এই ভয়টো কি হৈছে, ইয়াৰ কিবা কাৰণ আছেনে, এই কাৰণটোৰ পৰা মোৰ কিবা লাভ হৈছেনে। চাপোজ মোৰ খং উঠে, মই ভাবিছো মোৰ খংটোৰ পৰা মোৰ কোৰ কেতিয়া কেতিয়া অনিষ্ট হ'ল, সদায়তো মোৰ অনিষ্ট হৈছে, সেইদিনা খং হ'ল, মই কাৰোবাক খং কৰিলোঁ, খং কৰি এনেকৈ কৰিলোঁ, পিছত মোৰ মনটো বেয়াহে লাগিল, আকৌ কাৰোবাক মোৰ পত্নীকে খং কৰিলোঁ বা স্বামীকে খং কৰিলোঁ মোৰ মনটো, পিছত বা ল'ৰা ছোৱালীকে কৰিলোঁ, কৰি মোৰ মনটো আৰুহে বেয়া লাগিল। গতিকে মোৰতো খং কৰিটো একো লাভ হোৱাই নাই। গতিকে এই কথাটোৰ বিষয়ে মই ভালকৈ এনালাইজ কৰি থাকিলে, মই ব্যাখ্যা কৰি থাকিলে মোৰ মনক, যে মই আৰু মই লগতে ভাবিব লাগে যে মই আৰু খং কৰা উচিত নহয়, তাৰ পৰা মোৰ লাভ হোৱা নাই, বৰঞ্চ মোৰ নিজৰে লোকচান হৈছে। এই ধৰণেৰে নানান ধৰণে মানে মেডিটেশ্যন কৰি থাকিলে কৌটি কৌটি ধাৰণা ধাৰণা মনৰ মাজত স্থিৰ হৈ আহে, আৰু সেইদৰে মানুহৰ মনটো শান্ত কৰিব পাৰি। মনটো মন শান্ত শান্ত কৰাৰ পিছত মানুহৰ ইণ্টেলেক্টটোও শান্ত হ'ব। মানুহ যেতিয়া মনটো আৰু শৰীৰটো শান্ত হৈ যায় তেতিয়া মানুহৰ বুদ্ধি বৃত্তি ভালদৰে প্ৰখৰভাৱে সিদ্ধান্ত আহিব, আত্মবিশ্বাস আহিব, মানুহৰ নিৰাশা গুচি মানুহৰ মোৰ মনত আশাবাদী মন হৈ যাব, তেতিয়া মোৰ সিদ্ধান্ত সুন্দৰ হ'ব। এইধৰণে মই আগবাঢ়ি যোৱাত সহায় কৰিব। আৰু গতিকে মেডিটেশ্যনে মানুহক সকলো প্ৰকাৰ, ইয়াৰ আৰু কিমান ভাল আছে তাৰ আৰু মানে মানুহৰ সকলো প্ৰকাৰ ভাল আছে, মানুহৰ স্বাস্থ্য, মানুহৰ মন, মানুহৰ কাৰ্যক্ষমতা বঢ়া, মানুহৰ সকলো প্ৰকাৰ মানে গুণৰ, আৰু আল্টিমেটলি শেষত মানুহে যেতিয়া স্পিৰিচুৱেল ডেভেলপমেণ্ট হয়, যেতিয়া মানে আত্মাৰ শুদ্ধি হয় আৰু ব্ৰহ্মৰ লগত মিলন হয়, তেতিয়াতো আৰু মানুহ বহুত ওপৰলৈকে গুচি যাব পাৰে। গতিকে বাইদেউ, আজিৰ শিক্ষা ব্যৱস্থাত দৰ্শনক প্ৰায়োগিক কৰাৰ যি চিন্তা চৰ্চা চলিছে, এই ক্ষেত্ৰত মেডিটেশ্যনে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব পাৰে। গতিকে বাইদেউ নিশ্চয় বৰ্তমান শিক্ষা ব্যৱস্থাত ই প্ৰাসংগিক, গতিকে এই বিষয়ে বাইদেউ আপুনি দুআষাৰ কওকচোন। আচৰিত কথা যে আমাৰ ভাৰতবৰ্ষত মই কৈছিলোঁ যে আমাৰ যীশুখ্ৰীষ্টৰ জন্মৰ 30,000 বছৰ আগতেই আমাৰ মেডিটেশ্যনৰ এটা এটা মূৰ্তি ওলাইছে য'ত এজন ঋষিয়ে ধ্যানস্থ অৱস্থাত আছে। গতিকে এই এটা যিটো আমাৰ ইমান পুৰণি এটা আমাৰ ট্ৰেডিশ্যন, সেইটো আমি হেৰুৱাই পেলাইছোঁ। আৰু আমি দেখা পাইছোঁ যে এতিয়া যদি আমেৰিকালৈ মই গৈছোঁ অলপ দিনৰ আগতে, মই গৈ দেখিছোঁ যে প্ৰতিটো চুকে চুকে আমেৰিকাত একেবাৰে আপোনাৰ নিউয়ৰ্ক চিটিত আপোনাৰ চুকে চুকে দেখা পাইছোঁ যে য়োগা চেণ্টাৰ, মেডিটেশ্যন চেণ্টাৰ, এইবিলাক লিখা থাকে আৰু মানুহে এইবিলাক কৰে শিকে। আৰু জাপানতো কথাই নাই, প্ৰতি ফেক্টৰীত প্ৰতিটো ফেক্টৰীতে এমপ্লয়ীবিলাকে বা তাৰ কাম কৰ্ম কাম কৰা মানুহবিলাকে বনোৱাসকলে প্ৰথমতে গৈয়ে অফিচলৈ গৈয়ে প্ৰথমতে অলপ সময় মেডিটেশ্যন নকৰিলে কামলৈ যাবলৈকে নিয়ম নাই। গতিকে এনেকুৱা ক্ষেত্ৰত আমি আমাৰ এইটো আমাৰ যে স্কুলত আমি এই কিছু মেডিটেশ্যনৰ কিছু ধাৰণা আমি দিব লাগে, আৰু সেই বিষয়ে যে আমাৰ দৰ্শনৰ বিশেষকৈ যিহেতু দৰ্শনৰ এইটো আমাৰ প্ৰায়োগিক বিষয়টো হ'ল মেডিটেশ্যন, গতিকে আমাৰ ভাৰতবোৰ ভাৰতীয় দৰ্শনে সদায় কৈ আছে যে আমাৰ ফিলচফি শ্বুড বি এ ৱে অৱ লাইফ, আমাৰ জীৱনৰ আমাৰ জীৱনটো চলিবলৈ তাক আমাক শিকাব লাগে, আমাৰ জ্ঞান দেখুৱাবলৈ আমাৰ মাৰ্গদৰ্শন কৰিব লাগে। গতিকে আমাৰ মাৰ্গদৰ্শন কৰিবলৈ হ'লে ই আমাৰ মেডিটেশ্যন এনেকুৱা এটা সুন্দৰ উপায় যে আমাৰ মনটো শান্ত কৰিব, সৌম্য কৰিব, আমি উত্তেজিত নহ'ম। আজিকালি এতিয়া এই টিভি চিভি যিবিলাক বস্তুৱে মানুহৰ মনটো একেবাৰে উত্তেজিত কৰি তুলিছে, সেইবিলাকক শান্ত কৰাত সহায় হ'ব, আৰু মানুহজন জীৱন সকলো প্ৰকাৰে আগবাঢ়ি যোৱাত স্বাস্থ্য সুন্দৰ হ'ব, মন সুন্দৰ হ'ব, আনন্দ হ'ব। গতিকে বাইদেউ, ভাৰতবৰ্ষৰ শিক্ষা ব্যৱস্থাত এতিয়াও যে মেডিটেশ্যনৰ পাঠ্যক্ৰমটো আৰম্ভ হোৱা নাই, ইয়াৰ কাৰণ আপুনি কি বুলি ভাবে? কাৰণ যি মেডিটেশ্যনৰ ভাৰতবৰ্ষৰ ঋষিমুনিসকলে আৰম্ভ কৰিছিল, সেই শিক্ষা ব্যৱস্থা যেন ভাৰতবৰ্ষত এতিয়া এলাগি হৈ আজি জাপান অথবা আন আন অনুৰাত আছে, যিটো আপুনি অলপ আগতে কৈছে যে আমেরিকার প্রতিটি গলিয়ে গলিয়ে আরম্ভ হয়েছে কিন্তু ভারতবর্ষত হওয়া নাই, ইয়ার প্রধান অন্তরায়টো কি বাইদেউ? কেটামান অন্তরায় আছে। অন্তরায় এটা হল যে
মেডিটেশ্যন প্ৰথমতে মানুহে কৰোঁ বুলি ফটককৈ কৰিব নোৱাৰে, কাৰণ অকলে এঠাইত বহি পেলাই মানুহে মনত যিটো ভাৱ আনিব খোজে সেই ভাৱটো নাহি পেলাই নানান ধৰণৰ ভাৱ আহি যায়, আৰু আহি যালে মানুহবিলাক ভাবি যে মই নোৱাৰিম নেকি। আচলতে তেনেকুৱা কোনো কথা নাই, মানুহে সকলোৱে পাৰে কৰিব, ইয়াৰ কাৰণে কিবা সাংঘাতিক চকা হ'বও নালাগে। কিন্তু ইয়াৰ খালি সদায় অভ্যাসটো ব্যাহত ৰাখিব লাগে, সদায় অভ্যাস কৰিব লাগে। প্ৰথমতে হয়তো পাঁচ মিনিট কৰিলে, তাৰপিছত লাহে লাহে তাক পিছত গৈ গৈ আনন্দৰ কাৰণ হ'ব যে মেডিটেশ্যন কৰি ভাল লগা হ'ব। যেতিয়া ভাল লগা হ'ব তেতিয়া আৰু যিমান কৰিব মন যায় সিমানে কৰিব পাৰি, আৰু মেডিটেশ্যন কৰি যেতিয়া মানুহৰ এক্সপাৰ্ট হ'ব তেতিয়া গাড়ীত গৈ থাকিলেও কৰিব পাৰি, প্লেনত গৈ থাকিলেও কৰিব পাৰি, কোনোবাই কথা পাতি আছে তাৰ মাজতো মেডিটেশ্যন কৰিব পাৰি, সেইটো মানুহৰ অভ্যাসৰহে কথা। গতিকে প্ৰথমতে কিন্তু মানুহজনে নোৱাৰে, সেইটো কাৰণে মানুহে অলপ আচৰিত হয়, মানে দিগদাৰ পায়। দ্বিতীয়তে ইয়াক আমাৰ ধৰ্মৰ অংগ বুলি ধৰি পেলাই আমাক একেবাৰে সন্ন্যাসী ঋষিমুনিসকলৰ বস্তু যে নগা কৰি পেলাইছে, গতিকে আমাৰ এনেকুৱা এটা হৈছে যে ঈশ্বৰ প্ৰাপ্তিৰ কাৰণেহে মেডিটেশ্যন কৰা হয়। কিন্তু অকল এইটো ৱেষ্টত আমি এতিয়া দেখা পাইছো যে এইটো ছেল্ফ ৰেগুলেশ্যন টেকনিক হিচাপেহে বেছিকৈ ব্যৱহাৰ কৰি আমি এটা গণ্ডীৰ ভিতৰত আবদ্ধ হৈ আছো। আমি কেৱল ঈশ্বৰ প্ৰাপ্তিৰ বাবে মেডিটেশ্যন কৰিব নালাগে, মেডিটেশ্যনটো সেইটো লাষ্ট, আমাৰ শেষৰ স্তৰ, শেষৰ স্তৰতহে আমি ঈশ্বৰ প্ৰাপ্তিৰ ওচৰলৈ যাম। প্ৰথমতে আমাৰ শৰীৰটোক স্বাস্থ্য ভাল কৰিবৰ কাৰণে, শৰীৰটোক কণ্ট্ৰল কৰিবৰ কাৰণে, নিয়ন্ত্ৰণ কৰিবৰ কাৰণে, মনটোক আমি আমাৰ যে মনটো একেবাৰে অনিয়ন্ত্ৰিত হৈ গৈছে, আমি যে মনটো একো আমাৰ আজিকালি ল'ৰা ছোৱালী সৰু সৰু কথা এটাতে আত্মহত্যা কৰি দিয়ে, মাক বাপেকে গালি এটা পাৰিলেই গৈ পেলাই ছুইচাইড কৰি দিয়ে, তেনেকুৱা যে ঘটনা হৈ আছে, সেইবিলাকৰ কাৰণে মানুহৰ মনটোৰ যে একেবাৰে নিয়ন্ত্ৰণ নাই, মানুহৰ যে মনবিলাক খুব দুৰ্বল হৈ গৈছে, মানুহৰ ইমান টকা পইচাৰে ইমান সবল, ইমান বস্তু পাইছে কিন্তু সুখ শান্তি বুলি বস্তু মানুহৰ মনতেই নাই, গতিকে সেইবাবে আমি মেডিটেশ্যন আমাৰ মাজত সোমোৱাব লাগিবই। আৰু যদি আমি ইয়াক সঁচাকে নোসোমোৱাওঁ তে আমি বাহিৰৰ ৰাজ্যক আমি দেশবিলাকক আমি অনুকৰণ কৰিবই লাগিব, আৰু যদি আমি নকৰোঁ তেনেহ'লে আমাৰ ভাৰতবৰ্ষ দিনে দিনে আমি দেখিবলৈ পাইছো কিমান তললৈ গৈ আছো, আমাৰ মাজত কিমান কাজিয়া দুখ লগা অৱস্থা এটা হৈছে। আজি আমাৰ অসমৰ অৱস্থা দেখিলে আমি বুজিব পাৰোঁ যে মানুহবিলাক কিমান অশান্ত হয়। গতিকে বাইদেউ, আমাৰ জীৱনটো সুনিয়ন্ত্ৰিত সুশৃংখলিত কৰাৰ ক্ষেত্ৰত মেডিটেশ্যনৰ ডাঙৰ ভূমিকা আছে। গতিকে বাইদেউ আৰু এটা কথা যদি চাওঁ যে আমি সুখ বিচাৰি হাবাতৰি খাই পৰিছো, কিন্তু সুখ আমাৰ নিজৰ মাজতেই আছে। গতিকে যিটো আপুনি ইতিমধ্যে কলে যে আমি মেডিটেশ্যনটো লৈ, মেডিটেশ্যনটো আমাৰ নিজৰ মাজতেই আছে, আমি যদি তাক কৰোঁ আমাৰ মনটো নিয়ন্ত্ৰিত হ'ব, আমি শৃংখলাবদ্ধ হ'ব, গতিকে এনেকে আমি আগবাঢ়ি গ'লে আমাৰ জীৱনটো সঁচাকে আমি যিটো সুন্দৰ অৱস্থা সেইটো আমি পাম। গতিকে বাইদেউ যে এটা কথা আমি ক'বলৈ বিচাৰিছো যে মানুহৰ জীৱনত এই সুখটো আমি বিচাৰিছো কিন্তু পোৱা নাই, এই ক্ষেত্ৰত দুআষাৰমান কওকচোন। সুখটো মানে সুখটো আমি আচলতে আমি সুখটোক এতিয়া কনফিউজ কৰে এনজয়মেণ্টৰ উপভোগকে আমি সুখ বুলি ভাবোঁ। আমাৰ এতিয়া বৰ্তমান সমাজত আমি ভাবোঁ যে উপভোগ কৰাটো সুখ, মানে অৰ্থাৎ আমি এখন হোটেলত গৈ ভাত খাওঁ সেইটো সুখ, তাৰপিছত আমি ভাবোঁ যে ইয়াৰ পিছত কি হ'ব, মদ খাব লাগিব, কাৰণ ইয়াতকৈ বেছি সুখ বিচাৰিলে আমি মদ খাব লাগিব, মদ খাই পেলাই যদি আমাৰ সুখ নহয় তেতিয়া আমি ড্ৰাগ খাব লাগিব, ড্ৰাগ খাই পেলাই যেতিয়া আমাৰ সুখ নোহোৱা হ'ব তেতিয়া আমি ছেক্স বা কামনাৰ বলি হ'ব লাগিব। গতিকে এতিয়া বৰ্তমান সেইটোৱে হৈছে, যাৰ কাৰণে আমি হয়তো হঠাতে আমি কামনাৰ বলি হৈ কিবা এটা বেয়া কাম দুষ্কাৰ্য কৰি তাৰপিছত হয়তো মানুহজনক হত্যাই কৰি পেলাইছো। এইবিলাক সদায় আমাৰ আমি খবৰ কাগজত আমি দিনে দিনে দেখিবলৈ পাইছো যে কাৰোবাক এনেকুৱা এটা ঘটনা কৰি পেলাই তাক হত্যা কৰি আনি ক'ৰবাত পেলাই দিয়া হৈছে। এতিয়া এইবিলাক কিহৰ কাৰণে হৈছে, কাৰণ মানুহৰ মনত সুখ নাই, মানুহ একেবাৰে অশান্ত। সুখ মানে এটা টেম্পৰৰী এনজয়মেণ্ট, উপভোগটো সুখ বুলি ভাবে, উপভোগটো হৈছে খুব খন্তেকীয়া। এখন্তক মই যেনিবা এটা খুব ভাল পোৱা বস্তু, মই যেনিবা আজিকালি ল'ৰা ছোৱালীয়ে খুব ভাল পায় এইবিলাক চাইনিজ নানান ধৰণৰ ফুড আছে, ফাষ্টফুড ওলাইছে, সেইবিলাক খাই ল'ৰা ছোৱালীয়ে যেনিবা খুব ভাল পায়, ভাবে যে সেইবিলাক খালে খুব ভাল লাগিব, কিন্তু খাইহে জিভাত অকণমান লগা সময়তে অকণমান ভাল লাগে, পেটলৈ গৈ কেতিয়াবা বেয়াহে কৰে, কেতিয়াবা তেতিয়া পেটৰ সুখটো নহয় অসুখে হয়, পিছত গৈ পেটৰ অসুখে হৈ পৰে। গতিকে আমি এই ম'ম' খাই পেলাই খুব ভাল পায়, এইটো খাই খুব ভাল পায়, এনেকুৱা নানান ধৰণৰ খাদ্য, পিজ্জা, ম'ম' এইবিলাক খাই পেলাই আমাৰ স্বাস্থ্যটো একেবাৰে ধ্বংস কৰিছোঁ আমি। গতিকে এনেকে এইবিলাক খন্তেকীয়া সুখত মানুহবিলাক গৈ আছে, এই ভাবিছে যে খুব ভাল গাড়ী এখন ল'লে সুখ হ'ব, গাড়ীখন লৈছে কিন্তু গাড়ীখন লোৱাৰ পিছতে আকৌ বেলেগ এখন গাড়ী দেখি মনটো বেয়া লাগি গৈছে যে মোৰখনতকৈ তাৰখন বেছি ভাল, মই ঘৰ এটা খুব কষ্ট কৰি সাজিলোঁ, নানান কষ্ট কৰি ধাৰ ঋণ কৰি তাৰপিছত দেখিলোঁ যে তাৰ ঘৰটো মোতকৈও ধুনীয়া, তেতিয়া এই মোৰ ঘৰটো একো ভাল নহ'ল, এইটোহে ভুল হ'ল, সেইটোহে ভুল। গতিকে এইবিলাকতো সুখ নাই, সুখটো তাততো নাই, সুখ ক'ৰ পৰা হয়? সুখ ভাস্কৰ মই তোমাক কৈ দিছোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, আমাৰ ছাত্ৰ ছাত্ৰীসকলে জানিবলগীয়া কথা এইটো কৈছোঁ, সুখ ভাল সুখৰ কথা ভাবিলে, আনন্দৰ কথা ভাবিলে, ভাল লগা কথা ভাবিলে সুখ হয়।
মোৰ মনটো ভাল লগা কথাৰে ভৰি থাকিলে মোৰ মনটো আনন্দ হ'ব, দুখৰ কথাৰে ভৰি থাকিলে অহৰহ মই নিৰৰ্থক ভাৱনা মনত ভাবি থাকিলে লাহে লাহে মোৰ মনটোক নিৰৰ্থক অনুভূতিৰে ভৰি যাব। গতিকে মই মোৰ মনটো আনন্দ নাথাকিব, সুখ আছে মোৰ মনৰ ভাৱত, সুখ বাহিৰত নাই, মই সুখ অন্তৰৰ ভাৱত আছে। এতিয়া ভাৱটো মই কেতিয়াকেই মেডিটেশ্যনৰ দ্বাৰা ভাৱটো মই কণ্ট্ৰল কৰিব। বাইদেউ আপুনি ক'ব, এইখিনিতে মই আৰু এটা কথা ক'বলৈ মনলৈ আহিছে। কথাটো হ'ল মই ভাবিছো বাইদেউ, মই নিজে সুখ বিচাৰিছো, কিন্তু কথাটো হ'ল তো পৰিৱেশে মোক দিয়া নাই। মই নিজে ভাবিছো যে মই কেনেকৈ সুখ খাব লাগে, হয়তো মই মেডিটেশ্যনৰ আশ্ৰয় লৈছো, কিন্তু কি হ'ব আমাৰ পৰিৱেশে আমাৰ সমাজখনে সেইটো মোক হবলৈ দিয়া নাই। এই ক্ষেত্ৰত বাইদেউ আপুনি দুআষাৰ ক'ব লাগিব। মানুহে কয় যে শিয়ালৰ জাক জাক সিংহৰ এটাই, মানে জাক জাক মানুহ কেনে গৈছে আমি তাক চাব নালাগে, ডাঙৰ মানুহ কেনে গৈছে। আজি পৃথিৱীত সকলোতকে আমি যদি ডাঙৰ মানুহ বুলি আমি ক'ব খোজো, একে আখৰ প্ৰথমে বুদ্ধৰ নামটো ল'ব পাৰোঁ আমি, এনেকুৱা এজন হিউমেনিষ্ট বা জেচাছ খ্ৰীষ্টৰ নামটো আমি ল'ব পাৰোঁ, বা মহম্মদৰো নামটো ল'ব পাৰোঁ আমি, এনেকুৱা এজন মানুহ যিজন মানুহৰ পিছত কোটি কোটি জনতা আজিও হাজাৰ হাজাৰ বছৰ দৌৰি আছে, সেইজনেই চবতকৈ ডাঙৰ মানুহ, তেওঁকেই আমি সকলোতকৈ সন্মানিত দিওঁ। আৰু মানুহে বিচাৰে কি আচলতে, তুমি বা মই বিচাৰোঁ কি, আমি বিচাৰোঁ যে মানুহে আমাক এটা সন্মান দিয়ক, আমাক এজন মানুহ বুলি গণ্য কৰক, আমি সমাজত এজন সুপ্ৰতিষ্ঠিত লোক হওঁ। কেৱল টকা পইচাৰ ওপৰত বহি থাকিলে, বহুতো ব্যৱসায়ীয়ে কোটি কোটি টকাৰ ওপৰত বহি আছে কিন্তু সুখ নাপাই পেলাই আজি দান কৰিবলৈ লৈছে। ডাঙৰ ডাঙৰ মানুহে হয় যেন হয়, বিল গেটছে ইমান টকা দান কৰাৰ কাৰণ কি, অৰ্থাৎ তেওঁ সুখটো তাত নেপালে, টকা তেওঁ বিল গেটছে কিমান টকা কৰিলে কিন্তু সুখ নেপালে, নেপাই তেওঁ কি কৰিলে, কোটি কোটিকে টকা তেওঁ দান দিবলৈ ধৰিলে, তাৰমানে কি দানত তেওঁ সুখটো পাইছে। গতিকে মানুহৰ সুখটো তাত নাথাকে, কিন্তু আমি যদি ডাঙৰ মানুহক অনুকৰণ কৰোঁ তেনেহ'লেহে আমি ডাঙৰ হ'ব পাৰিম। আমি যদি সৰু মানুহক অনুকৰণ কৰোঁ, যিবিলাক মানুহে টকাৰ পিছত দৌৰি দৌৰি কাৰোবাক মাৰ্ডাৰো কৰিছে, এতিয়া কোনোবাই হয়তো কাৰোবাক মাৰ্ডাৰো কৰিছে, কোনোবা ৰাজনৈতিক নেতাই, কোনোবা টেৰৰিষ্টে, কোনোবা মানুহে হয়তো কাৰোবাক কাৰোবাক মানুহক মাৰি পেলাইছে, মাৰি কাটি টকা লৈ গৈছে, কিন্তু তাৰ সুখ হৈছেনে? সি গোটেই জীৱন পস্তাই থাকিব যে সেই মানুহজনক সি মাৰ্ডাৰ কৰোঁতে সেই মানুহজনে কেনেকুৱা কৰিছিল, যাক মাৰিছিল সেই মানুহজনৰ ছবিখন তাক সদায় তাৰ মনত আঘাত দিব। গতিকে সি সুখ দিব নোৱাৰে, টকা হ'লে সুখ নহয়। গতিকে এই সুখৰ কাৰণে মানুহৰ মনত সুখৰ কথা থাকিব লাগিব, আৰু এইবিলাক হত্যা লুণ্ঠন এইবিলাক হোৱাৰ প্ৰধান কাৰণ যে আমি সুখ বিচাৰি নাপাওঁ। আমাৰ লাইফটো আজিকালি ল'ৰা ছোৱালীৰ আচল মেইন কাৰণটো কি জানানে, বোৰডম, বৰিং। আমি কওঁ যে আমি খুব আমাৰ মানসিক, সেইদিনাখন হোমেন বৰগোহাঁই ছাৰে এই কথাটো লিখিছিলে, বৰিং যিটো কথাটো আমি কওঁ যে মোৰ মনটো বৰ বৰ লাগিছে। আজিকালি ল'ৰা ছোৱালী প্ৰায় মুখত শুনিবা বৰ বৰ, বৰ বৰ, কি গান গাইছে এইটো বৰ বৰ, কি নাচিছে এইটো বৰ বৰ, কি কিতাপ এইখন বৰ বৰ, এইটো কি খাই খানা পাতিছে বৰ বৰ, চব বৰ বৰ। মানে এই বৰটো কিহৰ কাৰণে হৈছে, যে মানুহৰ মনত আমি সুখ লোৱাৰ সুখৰ কোনো পন্থা আমি শিকাই নাই, আৰু আমি ল'ৰা ছোৱালীবিলাকে কিটোৰ পিছত সিটো আমি অৰ্থ মানে আমি অৰ্থনৈতিক উন্নতিৰ ফালে, টকাৰ ফালে গৈ আছো, আৰু গৈ পেলাই সুখ বিচাৰি বিচাৰি হাবাথুৰি গাইছো, সুখ তাত নাই। সুখ আছে, মই তোমাক ক'লো, সুখ আছে মনৰ ভাৱত, সুখী ভাৱৰ ভাৱেৰে, সন্তোষ সন্তুষ্টিৰ ভাৱেৰে, আনন্দৰ ভাৱেৰেহে সুখ পোৱা যায়। মই গতিকে এই মানে ধ্যানৰ সময়ত মই অলপ সময়ৰ বাবে দিনটোত যদি মই অলপ সময় আনন্দত থাকিব পাৰোঁ, মই যদি খুব আনন্দ মনেৰে এই বিশ্ব ব্ৰহ্মাণ্ডত এই ধুনীয়া বতাহ বুলিছে, এই ধুনীয়া সূৰ্য পোহৰাইছে, এই পৰম সত্তাৰ সকলো শক্তি এই চাৰিওফালে আমাক এনেকৈ আমাক মেৰিয়াই ধৰি আছে, এই সত্তাৰ মাজত মই আছোঁ, আৰু এই সত্তাৰ শক্তি লৈ মই উদ্দীপিত হৈছোঁ, আৰু মই মোৰ শক্তি বঢ়াই তুলিছোঁ। এই ধৰণে মই ভাবি মই নিজক বহুত ওপৰলৈ লৈ যাব পাৰোঁ, বহু দূৰলৈ লৈ যাব পাৰোঁ, বহু কৰ্মক্ষমতা মই অৰ্জন কৰিব পাৰোঁ, আৰু বহু শক্তিৰে শক্তিবান হ'ব পাৰোঁ। যিটো মই কৰিব নোৱাৰিম বুলি ভাবিছিলোঁ তেনেকুৱা কাম কৰিব পাৰে মই পাৰিম। গতিকে বাইদেউ আজি আমি ইমানতে আজিৰ আলোচনাৰ শেষ কৰিব ওলাইছোঁ। বাইদেউ নমস্কাৰ। নমস্কাৰ।